এইয়া আপোনালোকৰ আগত চিনাকি কৰাই দিব ওলাইছো আমাৰ মহাবিদ্যালয়ৰ শ্ৰেষ্ঠ গায়িকা সাগৰিকা বৰুৱা। ঘৰত এতিয়া গান গোৱাতকৈ বেছি ইম্পৰ্টেণ্ট কাৰোবাৰ অৰ্ধাংগিনী হোৱাটোহে। জীৱন যুঁজত হেৰাই যোৱা সেই পুৰণি ভালপোৱাবোৰে পোহৰ বিচাৰি পাবনে? একেলগে থকাৰ হাবিয়াসটো আছে, কিন্তু এই হেঁচা খাই থকা জীৱনটোৱে ৰেহাই নিদিয়ে। সঁচাকৈয়ে জানো প্ৰয়োজন আছে ইমানবোৰ কষ্ট কৰাৰ, নে আমি ভবাতকৈ বহুত বেছিয়ে সহজ আচলতে জীৱনটো?